ওচৰত যায় কুকুৰটোৱে এনেকুৱা ধৰণে কৰে। তাৰপিছতে যেতিয়া আপোনালোকে গাহৰি দেখিছে বৰ ডাঙৰ গাহৰিটো মাৰ মাৰি দিয়ে, গাহৰিটো মাৰ মৰাৰ লগে লগে সি খুব চিঞৰে। তাৰপিছতে আহিলে বাৰিষা অহাৰ লগে লগে এতিয়া ফাগুন চ'তৰ পৰা ভেকুলী আৰম্ভ হ'ব, সৰু ভেকুলী, তাৰ পৰা পানী ভেকুলী, প্ৰথমতে সৰু ভেকুলী আহে এনেকে পুতলা নাচ আমাৰ তাত আপোনালোকে পাইছিলে, পুতলা নাচ বুলি এটা পাঠক বিদ্যালয় যে হেৰি আছিলে পালি ওজা পালি ওজা পালিটোতে আছে, গতিকে সেইটো দেখুৱাবলৈ হ'লে কিছুমান অভিনয় কৰি দেখুৱাব পাৰে, ল'ৰা ছোৱালীক এটা পুতলা বনাব পাৰে, নিজে নাচ দেখুৱাব পাৰে, ল'ৰা ছোৱালী আগ্ৰহী হ'ব, সেইটো ওচৰ নকৰিলেও হ'ব বাৰু। পুতলা নাচটো এনেকুৱা মুখত যোগাৰ কৰা অটোৰিক্সাখন লাহে লাহে প্ৰথম ৰাস্তাত যায়, তাৰপৰা ভাল ৰাস্তাত যায়, বেয়া ৰাস্তাত যেতিয়া যায় যেতিয়া ভাল পকালিত যায়